কবিতাৰ শিৰোনাম অসম। কথা আসিফ ৰহমান, আবৃত্তি দিগন্ত বৰা। মোৰ ৰাজ্য অসম, ভাষা মোৰ অসমীয়া। নদ নদী পাহাৰ জান জুৰি কিমান যে ধুনীয়া। শংকৰ মাধৱৰ মিলনৰ ঠাই অসম ভূমি। লাচিতৰ দৰে বীৰত্বৰ ঠাই অসম ভূমি। মূলা গাভৰুৰ দৰে বীৰাংগনাৰ ঠাই অসম ভূমি। আহোম ৰজাৰ স্মৃতিৰ ঠাই অসম ভূমি। ব্ৰহ্মপুত্ৰৰ দৰে বিশাল নদীৰ ঠাই অসম ভূমি। এটা খৰ্গৰ গড় পাই ক'ত? অসম ভূমি। ৰূপ কোঁৱৰৰ দৰে মহান ব্যক্তি অসমৰ সন্তান। জয়মতী কনকলতা সাহসী ছোৱালী অসমে দিলে দান। সুধাকণ্ঠৰ গীতত বাজি উঠে অলেখ ভালপোৱা মাতৃভূমি আই। কত শত প্ৰণাম তোমাক মোৰ মাতৃভূমি অসমীয়াই। সেউজী অসম মোৰ চহকী মন। বাৰে কিছিম জাতিৰে পৰিচিত আমাৰ অসম।